টকা ৰাজহ ফাকি দিছে বহিৰাগত বনিয়াই অসমৰ ভূমিত বহিৰাগত বনিয়াই নিজৰ উদ্যোগ স্থাপন কৰিবলৈ আসলতে কোট অধিকাৰ পালে আৰু এই সমগ্র কাণ্ডত একাংশ দুর্নীতিগ্রস্ত বিষয় জড়িত আছে অসমৰ একাংশই এতিয়া অসমৰ সকলো সম্পত্তি লুটপাট কৰিবলৈ বহিৰাগত বনিয়াক যেন অধিকাৰ দি দিছে অসমৰ বনাঞ্চল এইদৰে ধ্বংস হৈছে আপুনি যদি চাই এনে ধৰণৰ দৃশ্য বহু ঠাইত দেখিবলৈ পাব এশ কোটি টকাৰ ৰাজহ ফাকি দিছে বহিৰাগত বনিয়াই অসমৰ বিভিন্ন প্ৰান্তত বনাঞ্চল ধ্বংস কৰি উদ্যোগ স্থাপন কৰা হৈছে বন বিভাগৰ তথ্যত উন্মোচিত হৈছে দক্ষিণ কামৰূপৰ সংঘটিত হোৱা ভয়াৱহ কেলেংকাৰীৰ তথ্য বেআইনীভাৱে কৃষিভূমি পাহাৰ নদীৰ মাটি খননেৰে শ কোম্পানীয়ে উদ্যোগ স্থাপন কৰিছে বুলি শেহতীয়াকৈ আমি তথ্য লাভ কৰিছোঁ বেআইনীভাৱে কৃষিভূমি পাহাৰ নদীৰ মাটি খনন কৰিছে বহিৰাগত কোম্পানীয়ে উদ্যোগ স্থাপন কৰিছে চালান অবিহনে বন বিভাগৰ অনুমতি নোলোৱাকৈ জধে মধে কাটিছে গছ বৃহৎ বৃহৎ এলেকা পুতি পেলাইছে বুলি জানিব পৰা গৈছে পলাশবাৰীৰ ওপৰশালী বৰতেজপুৰ ৰামপুৰ বঙৰা মিৰ্জা ইত্যাদি অঞ্চলত ভয়াৱহ অৱস্থাৰ সৃষ্টি হৈছে বেআইনীভাৱে স্থাপন কৰা হৈছে এটাৰ পিছত আন এটা উদ্যোগ আৰু বহিৰাগত বনিয়াই সেই উদ্যোগ স্থাপন কৰিবলৈ সম্পূৰ্ণৰূপে মেনেজ কৰিছে অসমৰ বিষয়াক দক্ষিণ কামৰূপত বহিৰাগত বনিয়াই গঢ়ি তুলিছে ৰমৰমীয়া বেহা আৰু এই বেহাত জড়িত হৈ পৰিছে বন বিভাগৰ লোকো একাংশ দালাল চৰকাৰী বিষয়াক মেনেজ কৰা হৈছে সমগ্ৰ দক্ষিণ কামৰূপত চলিছে বেআইনী কাৰ্যকলাপ এশ কোটিৰ ৰাজহ বৰ্তমানলৈকে ফাঁকি দিয়া হৈছে অসমৰ বিভিন্ন প্ৰান্তত বনাঞ্চলসমূহ ধ্বংসৰ গৰাহত বহু বনাঞ্চল ইতিমধ্যে ধ্বংস কৰি গছ কাটি তহিলং কৰিছে পাহাৰ টকলা কৰি পেলাইছে বিভিন্ন প্ৰান্তত শ শ ভূমি ইতিমধ্যে দখল কৰিছে বহিৰাগত বনিয়াই বেআইনীভাৱে চলি আছে এইদৰে সমগ্ৰ অসমৰ সকলোবোৰ ভূমি বহিৰাগত বনিয়াৰ হাতলৈ গৈ আছে আৰু এই সমগ্ৰ কাণ্ডত কিন্তু জড়িত হৈছে অসমৰে বিষয়া বৃহৎ বৃহৎ উদ্যোগ স্থাপনৰ বাবে চলিছে এতিয়া মাটি পোতা কাৰ্য পশ্চিম গুৱাহাটীৰ কথা যদি আমি ক'বলৈ যাওঁ পলাশবাৰী বিধানসভা সমষ্টিৰ বৃহৎ অঞ্চলটোত বিগত সময়ছোৱাত এশৰো অধিক উদ্যোগ কোম্পানী স্থাপন কৰা হৈছে পূৰ্ণগতিত কাম আগবাঢ়িছে কোম্পানীসমূহৰ একাংশ উদ্যোগ ইতিমধ্যে কাৰ্যক্ষম হৈ উঠিছে বুলি জানিব পৰা গৈছে আৰু স্থানীয় লোকসকলে ইতিমধ্যে এই কথা সদৰি কৰিছে আৰম্ভ হৈছে উৎপাদন তথা ব্যৱসায়িক কাম কাজ কিন্তু দক্ষিণ কামৰূপত স্থাপন হোৱা এই উদ্যোগসমূহ অবৈধভাৱে গঢ়ি উঠাৰ তথ্য শেহতীয়াকৈ পোহৰলৈ আহিছে ৰাজকোষৰ প্ৰায় এশ কোটি টকা সৰলুকি কৰি এই উদ্যোগসমূহৰ জৰিয়তে বহিৰাগত একাংশ ব্যৱসায়ীয়ে গঢ়ি তুলিছে ৰমৰমীয়া বেহা যি তথ্য পোহৰলৈ আহিছে স্বয়ং বন বিভাগৰ তথ্যত বন বিভাগে এই তথ্য সদৰি কৰিছে অনুমান কৰক কেনেকৈ মেনেজ হৈছে বন বিভাগৰ একাংশ লোক পূব কামৰূপ আৰু পশ্চিম কামৰূপলৈ যদি আপুনি যায় বন সংমণ্ডলৰ অধীনস্থ এটা বৃহৎ অঞ্চল আপুনি দেখিব যিটো অঞ্চলত কিছু বছৰ ধৰি চলি থকা উদ্যোগ স্থাপনৰ তৎপৰতাক লৈ এই যিটো প্ৰক্ৰিয়া চলি আছে কেতবোৰ ভয়ংকৰ তথ্য শেহতীয়াকৈ পোহৰলৈ আহিছে যিবোৰ তথ্য শুনিলে আপোনাৰো চকু কপালত উঠিব চিন্তাৰ উদ্ৰেক হৈ পৰিছে এতিয়া এই বিষয়টো তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত এখন আবেদনৰ উত্তৰ দিবলৈ গৈ বন বিভাগে প্ৰকাশ কৰিছে যে সমগ্ৰ অঞ্চলটোত আৰ্থ ফিলিঙৰ বাবে মাটি খননৰ বাবে মাত্ৰ এটা কোম্পানীয়ে ৰাজহ আদাইছে অন্য কোনো উদ্যোগ স্থাপনৰ বাবে বন বিভাগৰ অনুমতি গ্ৰহণ কৰা নাই গতিকে অনুমান কৰক যদি এটা কোম্পানীয়েহে অনুমোদন চলাইছিল বাকী কেইটা কোম্পানীয়ে কেনেধৰণে আচলতে নীতি বহিৰ্ভূতভাৱে তাত উদ্যোগ স্থাপন কৰিছে যিহেতু কাৰ্যকলাপো চলি আছে এয়া সম্পূৰ্ণৰূপে বেআইনী নহ'লনে তাক লৈ এতিয়া স্থানীয় লোকে প্ৰশ্ন উত্থাপন কৰিছে বৰ্তমানলৈকে এশ কোটিৰ ৰাজহ ফাঁকি দিছে বহিৰাগত বনিয়াই বহিৰাগত বনিয়াই আহি অসমখন এইদৰে এতিয়া যেন লুটি পুতি খাইছে বন বিভাগে ৰাজহৰ নামত লাভ কৰা নাই ফুটাকুৰি এটাও বিগত প্ৰায় এটা দশক ধৰি সমগ্ৰ দক্ষিণ কামৰূপত উদ্যোগ স্থাপনৰ কাম কাজ অব্যাহত আছে স্থানীয় লোকে ইতিমধ্যে সদৰি কৰিছে কৃষিভূমিৰ শ্ৰেণী পৰিৱৰ্তন নকৰাকৈ প্ৰশাসন বন বিভাগৰ একাংশ দুৰ্নীতিগ্ৰস্ত বিষয়াক মেনেজ কৰাৰ পাছত ইটোৰ পাছত সিটো উদ্যোগ গঢ়ি লৈ উঠিছে প্লাইউড মেচিন বিস্কুট আটা ইত্যাদিৰ উদ্যোগ আপুনি সেই স্থানত দেখিবলৈ পাব কিন্তু সেইকেইটা কোম্পানীৰ বাৰু বৰ্তমানলৈকে তেওঁলোকক অনুমোদন দিয়া হৈছিল নে তেওঁলোকে আইনী প্ৰক্ৰিয়াৰ মাজেৰে সেই উদ্যোগ স্থাপন কৰিছিল নে বেআইনীভাৱে স্থাপন কৰিছে তাক লৈ কিন্তু সন্দেহৰ সৃষ্টি হৈছে গতিকে বেআইনীভাৱে যদি স্থাপন কৰা হৈছে সেইকেইটা উদ্যোগ নিশ্চিতভাৱেই চৰকাৰে ৰাজহ হেৰুৱাইছে আৰু এশ কোটিৰ ৰাজহ ফাঁকি দিয়াৰ তথ্য শেহতীয়াকৈ পোহৰলৈ আহিছে বন বিভাগৰ আইনমতে ব্যক্তিগত ভূমিত দুই ফুটতকৈ অধিক মাটি খান্দি স্থানলৈ নিবলগীয়া অনুমতি নালাগে তদুপৰি ডাম্পাৰ ট্ৰেক্টৰ ইত্যাদি অনবৰতে চলি আছে আৰু সেয়ে সমগ্ৰ অঞ্চলটোত বৰ্তমানে উদ্যোগ স্থাপনৰ প্ৰক্ৰিয়া অব্যাহত আছে বুলি জানিব পৰা গৈছে আৰু বন বিভাগৰ তথ্যতেই দক্ষিণ কামৰূপত এই ভয়াৱহ কেলেংকাৰীৰ কথা পোহৰলৈ আহিছে বেআইনীভাৱে কৃষিভূমি ধ্বংস হৈছে পাহাৰ কটা হৈছে নদীৰ মাটি খননেৰে শ শ কোম্পানীয়ে উদ্যোগ স্থাপন কৰি আছে ইটোৰ পাছত সিটো উদ্যোগ স্থাপন হৈয়ে আছে আৰু বহিৰাগত কোম্পানীসমূহে অসমখন এইদৰে লুটিপুটি খাইছে আৰু তেওঁলোকক লুটিপুটি অসমখন খাবলৈ কিন্তু একাংশ অসমৰে বিষয়াই মেনেজ হৈ তেওঁলোকক যেন হাতবাউলি মাতিছে পলাশবাৰীৰ ওপৰশালী বৰতেজপুৰ ৰামপুৰ
বঙৰা মিৰ্জা ইত্যাদি অঞ্চলত এই ভয়াবহ অৱস্থা।